মই মোৰ ছোৱালীজনী মানে কাঁহ হৈছিলে, কাঁহ হোৱাত মই মেডিকেললৈ লৈ আহিলোঁ। লৈ অহাত মই ডক্টৰ সীমান্তী গগৈ তেখেতক দেখুওৱা হ'ল, দেখুৱাত সেই পেচলিপ লিখি দিলে। মই হেৰি দৰৱৰ হেয়ালৈ গৈ মানে দৰৱ ল'লোঁ, দৰৱ কাঁহৰ দৰৱ দিলে মোক এটা। কাঁহৰ দৰৱটো নি মই দুই টাইম খোৱালোঁ, দুপৰীয়া খোৱালোঁ, তাৰপিছত ৰাতি খুৱাওঁতে মই ছোৱালীজনী কাঁহ আৰু বমি হৈ গ'ল। মানে তেতিয়া মই চাইছোঁ দৰৱটো এক্সপায়, 17 চনতে তাৰ ম্যাদ উকলি গৈছে। সেই দৰৱটো এই কছাৰী পথাৰ মেডিকেলত মোক কালি দি পঠিয়াইছে। সেই লগে লগে মই স্থানীয় ৰাইজক চবকে জনাই মেলিকে ইয়াত উপস্থিত হৈ ক'লোহি যে এনেকৈ তেনেকৈ